প্ৰসাদ মিশ্ৰ চাৰাহি পালে লখিমপুৰলৈ লখিমপুৰলৈ অ অপৰাধীবোৰে এইবাৰ উচিত শাস্তি পাব অ অপৰাধীবোৰে এইবাৰ উচিত শাস্তি পাব অ অপৰাধীক ধৰি ধৰি জেললৈ পঠাই জেললৈ পঠাই অ দুৰ্নীতিমুক্ত কৰিব আমাৰ লখিমপুৰৰ ঠাই দুৰ্নীতিমুক্ত কৰিব আমাৰ লখিমপুৰৰ ঠাই সদায় আমাক কৰিব সহায় কৰিব সহায় অপৰাধীবোৰক ধৰি ধৰি জেললৈ পঠায় অপৰাধীবোৰক ধৰি ধৰি জেললৈ পঠায় গাঁৱলীয়া মানুহ আমি হ'লো সহায় হ'লো সহায় জাল নকল খুন বেপাৰীয়ে সদায় দপদপায় জাল নকল খুন বেপাৰীয়ে সদায় দপদপায় অপৰাধীৰ বুকু কপাই আহিল আনন্দ মিশ্ৰ ছাৰ আনন্দ মিশ্ৰ ছাৰ চুৰু ডকাইত আৰু দগা বাজৰ নাই যেন ইস্তাৰ ঐ চুৰু ডকাইত আৰু দগা বাজৰ নাই যেন ইস্তাৰ ঐ ৰাতি ভিতৰতে পলাল চুৰ পলাল দুই নাম্বাৰী পলাল দুই নাম্বাৰী ঐ আনন্দ মিশ্ৰ ছাৰৰ নাম শুনিহে উঠিল কঁপনি আনন্দ মিশ্ৰ ছাৰৰ নাম শুনিহে উঠিল কঁপনি আনন্দ মিশ্ৰ ছাৰৰ নাম শুনিহে উঠিল কঁপনি गोल्ड से लेकर बिजनेस पर्सनल से लेकर होम हर जरूरत को मिलेगा लोन तो हुआ ना यही सही लोन।